মৰিগাঁও ধৰমটোলৰ ঐতিহাসিক শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ পৰিচালনা সমিতিয়ে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ আগবঢ়ালে 1,00,000 টকা। হয় বিশ্ব ট্ৰাক সৃষ্টিকাৰী কৰোনা ভাইৰাছত আতংকিত হোৱাৰ পৰিপ্ৰেক্ষিতত দেশৰ প্ৰধানমন্ত্ৰীৰ আদেশ মৰ্মে যি লকডাউন ব্যৱস্থাত অসমৰ দুখীয়া লোকসকলৰ যি দুৰ্দশা চলি আছে, সেই পৰিস্থিতিলৈ লক্ষ্য ৰাখি মৰিগাঁও ধৰমটোলৰ বিষ্ণু মন্দিৰৰ পৰিচালনা সমিতিয়ে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত হাতত লয়। উল্লেখ্য যে মন্দিৰৰ পৰিচালনা সমিতিয়ে মুখ্যমন্ত্ৰী যি অসম আৰোগ্য নিধি আঁচনি আছে, সেই আঁচনিলৈ চেকযোগে নগদ 1,00,000 টকা প্ৰদান কৰে মৰিগাঁও জিলাৰ উপায়ুক্ত ঋতুৰাজ বৰাৰ হাতত। লগতে উপায়ুক্ত বৰাৰ ৰাইজক সতৰ্কতামূলক ব্যৱস্থা ল'বলৈ মন্দিৰৰ সমিতিক আহ্বান জনোৱাৰ লগতে ধন্যবাদো জ্ঞাপন কৰে। লগতে মন্দিৰ পৰিচালনা সমিতিৰ সাধাৰণ সম্পাদক ৰমাকান্ত মেধিদেৱে কয় যে এই মহামাৰীৰ দুৰ্যোগৰ সময়ত ৰাইজৰ বাবে অলপ টকা মন্দিৰৰ ফালৰ পৰা আগবঢ়াব পাই সকলো সমিতিৰ সদস্যই আনন্দিত অনুভৱ কৰিছোঁ আৰু এই ব্যাধিৰ পৰা কোনো লোক ভয়ভীত কৰাৰ কাৰণ নাই আৰু প্ৰত্যেকজন ব্যক্তিয়ে নিজকে সাৱধানতা অৱলম্বন কৰাই হৈছে এই ব্যাধিৰ পৰা পৰিত্ৰাণ পোৱাৰ একমাত্ৰ ৰাস্তা। মন্দিৰ পৰিচালনা সমিতিৰ কৰ্মকৰ্তাসকলে মত প্ৰকাশ কৰে যে দেশৰ এই সমস্যাটোক গুৰুত্ব সহকাৰে ল'বলৈ তথা নিজৰ পৰিয়ালৰ লগতে আনকো দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি লকডাউন ব্যৱস্থা এই ব্যৱস্থাক সৰোগত কৰি কোনো লোকে যেন অনাহকত বাহিৰত ঘূৰি নুফুৰে তাৰ এক আহ্বান জনায়। যি কৰোণা ভাইৰাছে মহামাৰী ৰূপ ধাৰণ কৰিছে আৰু লগতে আমাৰ ভাৰতবৰ্ষ আৰু অসমতো এই আতংকত ৰাইজ হতাশাগ্ৰস্তত ভুগিছে। এই মহামাৰীৰ পৰা পৰিত্ৰাণ পাবলৈ অসম চৰকাৰ তথা স্বাস্থ্য বিভাগৰ মন্ত্ৰী মহোদয়সকলে অহৰ্নিশে যিটো প্ৰচেষ্টা চলাইছে আৰু এই কৰোণাৰ পৰা পৰিত্ৰাণ পাবলৈ বিভিন্ন প্ৰচেষ্টাৰে আগতীয়াভাৱে স্বাস্থ্য বিভাগত বহুতো সুবিধা ইতিমধ্যে গ্ৰহণ কৰিছে। তৎসত্ত্বেও স্বাস্থ্যমন্ত্ৰী মহোদয়ে ৰাইজৰ পৰা দান বৰঙণিও কিছু আশা ৰাখিছে, আহ্বান কৰিছে। সেয়েহে আমি শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ পৰিচালনা সমিতিয়ে অসমৰ মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱালদেৱৰ জৰিয়তে আৰু স্বাস্থ্যমন্ত্ৰী শ্ৰীযুত হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জৰিয়তে আৰু জাগীৰোড সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী পীয়ুষ হাজৰিকা মহোদয়ৰ জৰিয়তে জিলা উপায়ুক্ত মহোদয়ৰ দেখাতত আমি বিষ্ণু মন্দিৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী সাহাৰ্য পুঁজি লৈ 1,00,000 টকা আমি আগবঢ়াইছোঁ। সমগ্ৰ বিশ্বতে যি কৰোণা আন্তঃগত বেমাৰসমূহ ৰাইজে ভুগিবলগীয়া হৈছে, সেইখিনি সময়তে আমাৰ কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে বিভিন্ন পদক্ষেপ লৈছে, বিভিন্ন আহ্বান জনাইছে ৰাইজৰ মাজলৈ যে যোনেই যেনেকৈ পাৰক এইখিনি সময়ত চৰকাৰক অলপ সাহাৰ্য আগবঢ়াব লাগে। সেয়েহে আমাৰ অতিকৈ মৰমৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ আহোঁতে যাওঁতে তেওঁ যিকোনো মুহূৰ্তত এই ভগৱানৰ ওচৰত বিষ্ণু মন্দিৰত দৰ্শন কৰি গৈ থাকে। সেয়ে আমি সমূহ বিষ্ণু মন্দিৰৰ ৰাইজে আজি এটা সিদ্ধান্ত লৈ অসমৰ মুখ্যমন্ত্ৰী আৰু জাগীৰোড সমষ্টিৰ স্থানীয় বিধায়ক অসম চৰকাৰৰ মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়াৰ লগতে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আমি বিষ্ণু মন্দিৰৰ পৰা মুখ্যমন্ত্ৰী ফাণ্ডলৈ 1,00,000 টকা সাহাৰ্য আগবঢ়াইছোঁ। মৰিগাঁও ধৰমটোলৰ পৰা মিলন কাকতি ৰিপৰ্ট, অসম টুডে।